নমস্কাৰ। আজিলৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। প্ৰথম খবৰটো আপোনালোকক জনাইছোঁ যে গুৱাহাটী মহানগৰত পুনৰ হ'ব পৰা সম্পূৰ্ণ লকডাউন। গণ সংক্ৰমণৰ লক্ষ্যৰ প্ৰতি চৰকাৰে এনে সিদ্ধান্ত গ্ৰহণ কৰিব। আজি 12 বজাত অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ 12 বজাত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব আৰু সেই বৈঠকত সিদ্ধান্ত ল'ব যে পুনৰ লকডাউন হ'নে নহয়। গুৱাহাটীত পুনৰ হ'ব পাৰে লকডাউন। আজি 12 বজাত স্বাস্থ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ গুৰুত্বপূৰ্ণ সংবাদ মেল। গণ সংক্ৰমণৰ লক্ষ্যৰ প্ৰতি ৰাজ্য চৰকাৰে কঠোৰ সিদ্ধান্ত ল'ব। বিজ্ঞান শাখাত শীৰ্ষস্থানত উজ্বলিল বজাজৰ অবিনাশ কলিতা। অসমৰ ভিতৰতে ইয়াত শীৰ্ষস্থানত লাভ কৰিলে বজালিৰ অবিনাশ কলিতা। তেখেতক স্বাগতম জনাইছোঁ আৰু লগতে তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। বেচৰকাৰী শিক্ষানুষ্ঠানসমূহৰ জয়যাত্ৰা। ব্যক্তিগত বিদ্যালয়ৰ উত্তীৰ্ণ সামগ্ৰিক হাৰ আছিল 84.84%। পঁচিছজন স্থানপ্ৰাপ্তৰে উজ্বলিল ৰামানুজন মহাবিদ্যালয়। ৰামানুজন মহাবিদ্যালয়ৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত 25জন স্থানপ্ৰাপ্তৰে উজ্বলিল মহাবিদ্যালয়খন। এই মহাবিদ্যালয়খনৰ সকলো শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলকে স্বাগতম জনাইছোঁ।